আজি আমি আলোচনা করি 2022 সনের ভূমিষ্ঠবত অহা ক্লাস ফোরর গণিত যিটো প্রশ্ন আছে, ঠিক আছে, গণিত যিটো প্রশ্ন আহিছিল আর এনেকুৱা ধরনের প্রশ্ন আহিব গণিত একেটা আহিলে আহি থাকে, মানে মোৰ এইচত এনেকুৱা আহিছে, চব্বিশত এনেকুৱা আহি থাকে, মানে পঞ্চম শ্রেণী আহি দুপাশত কালি আলোচনা কৰি লৈছো, হয় কালি নহয় আলোচনা কৰিছিলোঁ, পৰহি কৰিছিলোঁ নেকি, আজি আমি ক্লাস ফোর খেলি চাম ঠিক কেনেকুৱা প্রশ্ন আছে, যদিও ক্লাস ফোর ফাইভর সকলেও মন করবে, ঠিক আছে, কিন্তু চাবা কি দিছে এই 27 নম্বর আছে, আলোচনা করেছো মানে 27 নম্বর শিক্ষা নাই আর কোশ্চেনটো দিছো 1 নম্বর কিছুমান মাঝে মাঝে মই নিজৰ মনোবল দি দিম, এতিয়া চোৱা প্রথম প্রশ্ন আছিলে 1 6 9 অংক কেইটাৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি, আটাইতকৈ সৰু সংখ্যাটো লিখিব পৰা হ'ব লাগিব, কি কোনটা অংক মিলে 1 6 9 মানে এনেকুৱা প্ৰশ্ন যেতিয়া আহে মন কৰিবা 1 6 9 মানে বাৰু এই তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো লিখাৰ নিয়মটো হ'ল প্ৰথমতে চোৱা এই আটাইতকৈ সৰু কোনটো এক লিখিবা তাৰপাছত এক কোনটো ধৰা এতিয়া ছয় অংকৰ সৰু কোনটো তাৰপাছত থাকিল ন এইটি হ'ল সৰু সংখ্যা একেবারে সহজ হয়নে সৌ সংখ্যা বিচার বা লিখার নিয়ম এইটি এটা যদি কয় যে 1 6 9 লিখিব পৰা ডাঙৰ সংখ্যাটো লিখিব লাগে আমি আটাইতকৈ ডাঙৰ কোনটো হেৰি পাছে বনাব নট বুঝি গল হয়নে এতিয়া তাতো কি হৈ গেছে 1 6 9 তারপর এইটি হল ডাঙৰ সংখ্যা বুঝি পালা এতিয়া আমাক কি লিখিব কৈছে সৌ সংখ্যাটো উত্তৰ কোনটো হব ভেরি গুড বিটো শুদ্ধ ঠিক আছে নিশ্চয় বুঝি পালা এতিয়া এই প্রশ্ন চাম ইয়াত কৈছে 10 মিটাৰ 10 চেণ্টিমিটাৰ পৰিবৰ্তন কৰা আমাৰ চেণ্টিমিটাৰলৈ নিবলৈ কৈছে এতিয়া চোৱা 10 মিটাৰ আৰু 10 চেণ্টিমিটাৰ আছে হয় ন 10 মিটাৰক কিহলৈ বুলিছে চেণ্টিমিটাৰলৈ হয় ন মিটাৰৰ পৰা চেণ্টিমিটাৰ তাৰ মানে কি চেণ্টিমিটাৰ মানে কি ডাঙৰৰ পৰা সৰুলৈ মানে ডাঙৰৰ পৰা সৰুলৈ এতিয়া আমি কি কৰিম ইয়াত মিটাৰ আছে চেণ্টিমিটাৰ আছে আৰু অকল চেণ্টিমিটাৰ নিব লাগে হয় চেণ্টিমিটাৰটো আছে ইয়াক আমি এইটো নকৰোঁ হয়নে বাৰু এই 10 মিটাৰটো লৈ যাওঁ আমি জানো যে 1 মিটাৰ সমান 100 চেণ্টিমিটাৰ হয় নহয় 1 মিটাৰ সমান যিহেতু 100 চেণ্টিমিটাৰ হয় নহয় 100 চেণ্টিমিটাৰ 1 মিটাৰ সমান 100 চেণ্টিমিটাৰ চেমি বুলি লিখিছো দেই চেণ্টিমিটাৰ চেমি বুলি লিখিছো কিন্তু তোমালোকে চেণ্টিমিটাৰ বুলি পঢ়িব লাগিব আৰু বুজি পাব লাগিব ঠিক আছে এতিয়া চাবা 10 মিটাৰ সমান কিমান হ'ব 10 মিটাৰ সমান 10 × 100 হয় ন এইটো কিমান হ'ব 1000 চেণ্টিমিটাৰ হ'ব হয় ন 1000 চেণ্টিমিটাৰ হ'ব আৰু এইফালে 10 এটা আছে গতিকে আমি ইয়াৰ আৰু এটা 10 যোগ কৰি দিম চেণ্টিমিটাৰ হয়নে ৰমেনৰ দেউতাকে 500 টকা লৈ বজাৰলৈ গৈছিল কিমান টকা লৈছিলে বিক্ৰী কৰি চোৱা 225 টকাৰ মাছ 110 টকাৰ মাংস আৰু 60 টকাৰ পাচলি কিনিলে কি কৰিলে পইচাটো খৰচ কৰিছে হয় নহয় প্ৰশ্নটো সুধিছে তেওঁৰ হাতত কিমান টকা থাকিলে হয়নে চাওঁ নিছিলে কিমান টকা ইয়াৰে খৰচ কৰিছে কিমান কিমান 225 টকাৰ মাছ মাছ কিনিলে হয়নে 110 টকাৰ মাংস কিনিলে আৰু 60 টকাৰ পাচলি কিনিলে এইটো আমি কি কৰিব লাগিব কিমান টকা খৰচ কৰিলোঁ সেইখিনি খৰচ হয়নে এতিয়া আমি যোগ কৰি দিছোঁ 395 টকা তেওঁ খৰচ কৰিলোঁ নিছিলে কিমান 500 টকা এতিয়া সুধিছে কি কিমান টকা বাকী থাকিলে হয় নহয় তেওঁ হাতত কিমান টকা কি কৰিব লাগিব যোগ কৰিব লাগিব হয়নে হয় নহয় যোগ কৰিব লাগিব 395 টকা হয়নে বাৰু হয়নে কিমান থাকিব 105 টকা থাকিব হয় নহয় 105 টকা আছেনে
তিনিজনের মাজত ভগবানে ভগালে গায়ের প্রতি ইমানটাকে পাব। কে যে একাৱন্নটা আম আছে, একাৱন্নটা আম আছে আর তিনিজনের মাজত সমানে ভাগ করে দিব লাগে, গায়ের প্রতি মানে প্রত্যেকজনে কেটাকে পাব। ঠিক আছে, কিছুমান অঙ্ক আমি নপরাকে বুদ্ধি এপ্লাই করে করব পারো। চা এক আম কেটে আছে আর আমি তিনজনের মাজত ভাগ করে দিব লাগে, হয় নয়? মানে এটা চা প্রত্যেকজনে কেটাকে পাব বেশি, গায়ের প্রতি কেটাকে পাব, একাৱন্নটো বেশি পাবনে কম পাব? কমকে পাব, হয় নয়? আম আছে একাৱন্নটা আর আমি ভগাহে দিব লাগে, হয় নয়? একাৱন্নটো কম পাব, গতিকে এ কিমান আছে 54টা, শুদ্ধ হব জানি? হবই লাগে, কেতিয়াও নহয়, হয় নয়? এতিয়া বিটো আছে 48, একাৱন্নটা আমি আছে, এজনে যদি 48 দি দিও, হয় নয়? থাকিব কেনা, তিনটা আমি থাকিব, গতিকে এইটো কেতিয়া হব নোৱাৰে, সেইটো নহয়। এতিয়া চাই আছে একাৱন্নটা, উত্তর দিয়ে আছে কিমান, 153টা, আছে একাৱন্নটা, 153 কেনেকে দিবি, হব জানো? উত্তরটা ওলাই গেছে, হয় না? ইয়াত শুদ্ধটো থাকিবই, শুদ্ধটো থাকিবই, গতিকে এইটো নহয়, এইটো নহয়, এইটো নহয়, গতিকে এইটো নিশ্চয় হব, হয় না? ঠিক আছে, এইটো হল। এতিয়া কথা হল, যদি বাকিকেইটাও তেনেকুৱা আমাৰ একাৱন্নটো কম থাকিহেঁতেন, মানে আমি আন্দাজ কৰিব নোৱাৰোঁ, এতিয়া আমি অংকটো কৰি চাব লাগিব, হয় না? অংকটো কৰাৰ নিয়মটো কি, যে আমি চাব লাগিব যে আম কেইটা আছে, একাৱন্নটা। এতিয়া আমি কি কৰিব লাগিব, তিনিজনৰ মাজত সমানে ভাগ কৰিব লাগে, হয় না? আমি হৰণ কৰিব লাগিব, বুজি পাইছা? হৰণ কৰিব লাগে, হৰণ কৰিব লাগিব কেনেকে, একাৱন্নক আমি তিনিৰে হৰণ কৰি দিম, ইয়াত তিনি আছে, গতিকে পাঁচ আছে, আমি ললোঁ মানে কেইবাৰ যাব, একবার, মানে তিনি দিলু, যোগ করলো দুটা দিলে, এই এক নামি হলে হয় না বারো, আবার সাত বার গোল, তিন হাত গোল, এক গোল, হয় না বারো? গতিকে ইয়ার শুদ্ধটো শুক্র, বুঝি পালা? এনে পাব পারিবা? এতিয়া চাবা নেক্সট প্রশ্ন দিছে, মন দিবা, এনেকুৱা প্রশ্ন ফোর ফাইভত আহিবই, সৰুত আহিব পাৰে, ফাইভত আহিব পাৰে, তৃতীয় শ্রেণীত আহি যাব পাৰে। চাবা এখন চকীৰ দাম 900 টকা হলে, এখন চকীৰ দাম কিমান কৈছে, 900 টকা, এনেকুৱা 900 চকীৰ দাম কিমান হ'ব, এখনৰ দাম 900 টকা, হয়নে? এতিয়া আমি কেইখন দিছে 900, ইয়াতকৈ 900 টকাতকৈ বেছি লাগিব পইচা নে কম লাগিব, বেছি লাগিব, এইটো হ'ব পাৰে উত্তৰ, এইটোতো এইটো হ'বনে, এইটো হ'ব নহ'ব আমি গম পালোঁ, এইটো হ'ব পাৰে, এইটো হ'ব পাৰে। এতিয়া কথা হ'ল, এনেকুৱা প্ৰশ্ন আমি কেনেকে উত্তৰটো উলিয়াম, চাবা এখন চকীৰ দাম কিমান, 900 টকা, হয় নে বাৰু? দুখনৰ দাম কিমান হ'ব, আমি দুখনৰ দাম কিমান হ'ব, কি কৰিব লাগিব, 900 আমি দুই দাম পূৰণ কৰিব লাগিব, হয় নহয়, হয় নহয়? তিনিখনৰ দাম উলিয়াবৰ কাৰণে তিনিয়ে পূৰণ কৰিব লাগিব, হয় নহয়? আমাক দিছে 900ৰ দাম, আমি কি কৰিব লাগিব, 9ৰে পূৰণ কৰিম। এতিয়া এনেকুৱা অংকবোৰ যেতিয়া শূন্য শূন্য থাকে কৰিবলৈ একেবাৰে সহজ, শূন্যটো নাই আপোনাৰ, 9 কিমান, 81, এই শূন্য দুটা আছিলে যে তাত কাটি দিয়ে, ইমানকৈ পূৰণ কৰি দিব নালাগে, বুজিলা? এই শূন্য যে থাকে, শূন্য শূন্য যে থাকে নহয়, তেতিয়াহ'লে এনে নাই বুলি ধৰি ল'বা, 9 থাকিলে 9 81, তাৰপাছত দুটা শূন্য বঢ়াই দিলে উত্তৰটো লাগিব, এতিয়া কিমান হ'ব উত্তৰটো, 8100, কোনটো শুদ্ধ, ভেৰি গুড, কি শুদ্ধ, হয় নে বাৰু? কৰা এটা চাকরির দাম 500 টকা হলে এনেকুৱা 10টা চাকরির দাম কিমান, এটা চাকরির দাম হল 500 টকা, কেটা চাকরির দাম বুঝিছে, কি কৰিব লাগিব, কিমান হ'ব উত্তৰটো, তোমাৰ মুখতে তোমাৰ কোনটো হ'ব, ইমান কৰাইলে নহ'ব, এইটো চোৱা দুটা শূন্য আছে বাদ দিয়া, মানে ধৰক পাঁচে ফোন কৰিলে কিমান হ'ব, 50, এইফালে দুটা শূন্য পাতি দিয়া 5000, কোনটো শুদ্ধ, 2 নম্বৰ, বুজি পালা? এইবাৰ কৈছে যোগ কৰা, কিলোগ্ৰাম লিখা আছে আৰু গ্ৰাম লিখা আছে, মানে এইবিলাক শব্দ দেখি ভয় নকৰিবা, যোগটো আমি একেধৰণে কৰিম। খালি তোমালোকক এটা প্ৰশ্ন সুধোঁ, সেইটোতো কোৱা যে এক কিলোগ্ৰাম, এক কিলোগ্ৰামত কিমান গ্ৰাম, এতিয়া আমি যোগটো কৰোঁ, শূন্য লগত শূন্য যোগ কৰিলোঁ,
পাঁচতলা উন্নতি করলো আশে পাশে বারো হয়নি বারো আশে পাশে বারো এটা মন করা ইয়ার উত্তরটা হলে কি এক হাজার দুশো পঞ্চাশ এটা কি হব গ্রাম হয়নি বারো প্রত্যেক গ্রাম কিমান গ্রাম আমি লিখব নোৱাৰো হয়নে এইটো আমি এনেকে লিখিব পাৰি ইয়াৰ অর্থটো হল যে এক কিলোগ্রাম দুশো পঞ্চাশ গ্রাম এক হাজার গ্রামে এক কিলোগ্রাম হয় এইটো যেহেতু কিলোগ্রাম হব গতিকে আমি কিলোগ্রাম লৈ আহিছোঁ হয়নে বাৰু ইয়াত দুশো পঞ্চাশ গ্রামটো আমি এই কৰিম গ্রামৰ তাত আমি দুশো পঞ্চাশ এক পোৱালি ইয়াত আমি যোগ কৰি দিম যিহেতু কিলোগ্রাম হৈ গ'ল হয় নহয় এতিয়া মই একে দহ দহৰ কোনো যোগ দিব পাৰোঁ দহৰ আৰু এক উপলি আহিছে না ইয়াত হল হয় নম্বৰ এতিয়া আমি যোগ কৰি দিলোঁ একে দুই তিনি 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 উত্তৰ কোনটো হ'ব বুঝি পালা কথাটা বুঝি পাইছা
এতিয়া চোৱা, এক টকা এক টকা তিনি তিনি টকা হয়, এক টকা কাটে কিমান হ'ব? ছয় চেণ্টিমিটাৰ হয় ন? ব্যাসৰ আধাটো ব্যাসাৰ্ধ, বুজি পাইছা? তাৰমানে ব্যাসাৰ্ধ আমি দুয়ে পূৰণ কৰিলে ব্যাস পাই যাম, হয় নহয়? বুজি পালা? ঠিক আছে, এইটো তোমালোকে পাৰিবই লাগিব। ইয়াক কি কৈ আছো, পাঁচ হাজাৰ ঊনসত্তৰ ইয়াক স্থানীয় মান হিচাপে বিশ কিলোটো বাছি উলিয়াব লাগে, কিন্তু হ'ব পাঁচ দি টো, ঠিক আছে? বুজি পালা? হয় নহয়? পাঁচ হাজাৰ যোন বাকী শূন্যহে হ'ব, বুজি পালা? এইটো মন কৰিবা, পাৰিব লাগিব। এতিয়া অলপ আগত বুজাইছিলোঁ, বিদ্যালয়ত প্ৰতিদিনে ৰন্ধাৰ বাবে পঁচপন্ন লিটাৰ পানী খৰচ হ'লে একদিনত, প্ৰতিদিনে মানে কি, প্ৰত্যেক দিনাই একদিনত পঁচপন্ন লিটাৰ পানী লাগে ৰন্ধা বঢ়া কৰিবৰ কাৰণে। এখন বিদ্যালয়ত পানী খৰচ হয় পঁচপন্ন লিটাৰ। এতিয়া সুধিছে ছয় দিনত মুঠতে কিমান পানী খৰচ হ'ব, কি কৰিব লাগিব? একদিনত পঁচপন্ন লিটাৰ, ছয় দিনত কিমান, কি কৰিব লাগিব? পূৰণ কৰিব লাগিব, ছয়ৰে পূৰণ কৰি দিবা, ছয় পাঁচ গুণ ত্ৰিছ কৰিলে কিনি, ছয় পাঁচ গুণ ত্ৰিছ, ত্ৰিছে দিনে হয়নে? উত্তৰ কোনটো হ'ব?